যোৱাকালি যে এটা ভিডিঅ' দিছিলোঁ, হয়তো আপোনালোকে বহুতেই চাইছে আৰু বহুতেই চোৱা নাই। ভিডিঅ'টোত আচলতে বহুতকেইটা কমেণ্ট পালোঁ আৰু সেই কমেণ্টকেইটাক উদ্দেশ্যেই মই আজি ভিডিঅ'টো বনাব ল'লোঁ। সময় এতিয়া 8:30 বাজিছে। ভিডিঅ' কৰাই নাছিলোঁ বাবা ঢুকোৱা দিনৰ পৰা। ভিডিঅ' কৰিছোঁ অকল মহৰমৰ দিনা অকণমান ক্লিপ এটা, বাকীখিনি আপোনালোকক জনোৱালোঁ ডিটেইলছত। আৰু আজি বাবা ঢুকোৱাৰ প্ৰায় 10 দিন পাৰ হৈ গ'ল। আজি আচলতে যোৱাকালি ভিডিঅ'টোৰ কমেণ্টক উদ্দেশ্যেহে বনাব ওলাইছোঁ। এনেকুৱা কমেণ্ট পালোঁ দুটামান যে আপোনাৰ বাবা মৰাৰ 1 মাহ হোৱা নাই, আপোনালোকে পাৰ্কত ঘূৰি ফুৰিছে, মাছ মাংস খাই ফুৰিছে। আচলতে এইকেইটা ভিডিঅ' হৈছে 14-15 জুলাইৰ ভিডিঅ'। মই ছাইডত লগাই দিম বাৰু স্ক্ৰীণত, আপোনালোকে চাব পাৰিব। যদি বিশ্বাস নকৰে তথাপি মই লগাই দিম। আচলতে এনেকুৱা কমেণ্ট পালে বহুত বেছি বেয়া লাগে। এনেকুৱা নহয় যে বাবাই অকল ঢুকাইছে আমি নুঢুকাম, আমি গোটেই জীৱন পৃথিৱীতে থাকি যাম। আমাৰোতো সেইখিনি এটা নিজৰ জ্ঞান, মানে কি এটা নিজৰ মানুহ, নিজৰ মোৰটো বাদ দিয়কচোন, মোৰ হাজবেণ্ডৰ নিজৰ বাপেক ঢুকাইছে আৰু হাজবেণ্ডে কি মোক লৈ পাৰ্কত মানে সেনেকৈ ঘূৰি ফুৰি থাকিব নেকি। অকণমান মানে জানি বুজি কমেণ্ট কৰিলে ভাল লাগে, কাৰণ আপোনালোকক মই বেয়া পোৱা নাই আৰু, মানে মোৰ নিজৰ বেয়া লাগিছে যে আপোনালোকে মোক ইমানখিনি ভুল বুজিছে। কাৰণ আপোনালোকে যদি অকণমান কুৱেশ্যন মাৰ্ক কৰিলে হৈ যায় বা ভিডিঅ'টো কেতিয়াৰ হয়, আগৰ নে পিছৰ তেনেকৈ, কিন্তু ডাইৰেক্ট এনেকৈ লিখি দিলে বহুত বেছি বেয়া লাগে। সেইকাৰণে মই আচলতে আপোনালোকক জনাম বুলি ভাবি কেনেহে মই এইখিনি ক্লিপ বনাইছোঁ। মই আপোনালোকক বেয়া পোৱা নাই, মানে মোৰ বহুত বেছি বেয়া লাগিছে, এনেকৈ ইমান ভুল বুজিলে দুখ লাগে মনটো। আৰু বহুতে সুধিছে শাহুমা হাজবেণ্ডৰ নিজৰ মা আছে নে নাই। আছে, শাহুমা আছে। শাহুমাৰো গাটো বাবাতকৈ বেছিয়ে বেয়া আছিলে, ভাল পাইছে বাৰু এতিয়া, কিন্তু ইমানো বেছি ভাল পোৱা নাই, গা বেয়াই আছে তেখেতৰো। কেতিয়াবা দেখাম ভিডিঅ'ত, বাবাটো বহুত ভিডিঅ'তে আছিলে, বহুত ভিডিঅ'ত মোৰ লগত ওলাইছে। আজি শুক্ৰবাৰ হয়, আজি 10 দিন হৈছিলে, কিন্তু অকণমান অসুবিধাৰ কাৰণে দেওবাৰে চাগে 10 দিনীয়াটো পতা হ'ব আৰু। বাকী এইখিনিয়ে আছিলে ভিডিঅ'টোত, আপোনালোকে ভুল নুবুজিব। মই ভিডিঅ' বনোৱাই নাই, মই স্ক্ৰীণত লগাই দিম মই কেতিয়াৰ ভিডিঅ', কাৰণ মই যেতিয়া লাষ্ট টাইম পাকঘৰৰ বস্তু অনা ভিডিঅ'টো মই আপোনালোকক দিছিলোঁ 10 দিন আগতেই দিছিলোঁ। তাৰপিছত মই কণ্টিনিউ 10 দিন একেবাৰে মই ভিডিঅ' দিয়াই নাই বাবা ঢুকোৱাৰ কাৰণে। আৰু সেই যিটো মই লাষ্ট ভিডিঅ' দিছিলোঁ 10 দিন আগত, সেইটো বহুদিন পিছতে হয়। আচলতে পাকঘৰৰ কাম মোৰ, মই আপোনালোকক কৈছোঁ 14-13 জুলাইতে মোৰ নে 15 জুলাইতে মোৰ কাম কমপ্লিট হৈ গৈছে। মই যে লাষ্ট টাইম এটা লাইভ আহিছিলোঁ তেতিয়া বহুতে মোক সুধিছিলে যে বা আপোনালোকৰ পাকঘৰটো হ'লনে, তেতিয়া মই কৈছিলোঁ যে মোৰ পাকঘৰটো হৈ গ'ল আল্লাই কৰাত। কিন্তু মই এতিয়া ভিডিঅ'ত নেদেখাওঁ, মানে লাইভত নেদেখাওঁ, আপোনালোকক মই ভিডিঅ'ত ধুনীয়াকৈ দেখাম। বহুতে মোৰ লাইভত জইন হৈছিলে, প্ৰায় 1000মান মানুহ চাইছে, তেওঁলোকে আশা কৰোঁ বুজি পাব আৰু ভুল বুজি নাথাকিব। কেতিয়াবা কিবা মনত ডাউট থাকিলে কুৱেশ্যন কৰি দিব, কিন্তু ডাইৰেক্ট তেনেকৈ কমেণ্ট লিখি দিলে বহুত বেছি বেয়া লাগে আৰু। আকৌ ভাল ভাল ভিডিঅ' আনিবৰ কাৰণে চেষ্টা কৰিম, মনটো ভাল হওক। বাকী আপোনালোক সকলোৱে ভালে থাকক, আমাৰ কাৰণে দোৱা কৰিব। আৰু ইজা নকৰে, আমাৰ মিউজা ডাঙৰ হৈ গ'ল, বহুত ডাঙৰ হৈ গ'ল। কিমান পোৱালি থাকোঁতে আনিছিলোঁ আপোনালোকেতো দেখিছিলেই, একেবাৰে মানে এতিয়া আমাৰ মিউজা প্ৰায় 6 মাহ হৈ গ'ল আমাৰ সোণাটো। ন মিউজা, চাই দে এইফালে, হাই কৈ দে, হাই মিউজা, ন ন ন যা, বাবা যা, বেয়া নাপাব। আপোনালোক সকলোৱে ভালে থাকক, আকৌ কৈছোঁ আমাৰ কাৰণে দোৱা কৰিব যাতে আমিও ভালে কুশলে সুস্থ শৰীৰে থাকোঁ আৰু বেমাৰ আজাৰৰ পৰা নিৰাপদ হৈ। সেয়াই আৰু দোৱা আল্লাৰ ওচৰত।